বোকাখাটত পাচলিৰ মুনাত উদ্ধাৰ হৈছে গৰৰ খৰ্গ। বৃহস্পতিবাৰে বোকাখাটৰ আমটেঙা অঞ্চলত এই কাণ্ড সংঘটিত হৈছে। গৰৰ খৰ্গৰ লগতে আটক কৰা হৈছে টিপুল কুটুম নামৰ এজন লোকক। এটা গোপন সূত্ৰৰ খবৰৰ ভিত্তিত বোকাখাট আৰক্ষীয়ে অভিযান চলাইছিল। গোলাঘাট জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অঞ্জন পণ্ডিতৰ নেতৃত্বত চলিছিল এই অভিযান। উদ্ধাৰ হোৱা খৰ্গটোৰ ওজন 840 গ্ৰাম বুলি জানিব পৰা গৈছে। পাচলিৰ মোনাত ভৰাই খৰ্গটো বিক্ৰীৰ বাবে নিয়া বুলি আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে। ইপিনে আন এক খবৰৰ ভিত্তিত বোকাখাট আৰক্ষীয়ে আজি আন দুই সন্দেহজনক চোৰাং চিকাৰীক আটক কৰিছে। ধৃত লোক দুজন বোকাখাটৰ ৰঙাজানৰ অজয় ভূঁই আৰু ডম্বৰু পায়েং বুলি জানিব পৰা গৈছে। লোক দুজনে গড় হত্যাৰ পৰিকল্পনা চলোৱা বুলি আৰক্ষী সূত্ৰই প্ৰকাশ কৰিছে। পূৰ্বৰ গড় হত্যাৰ গোচৰৰ সৈতেও জড়িত এই লোক দুজন। আনহাতে কালি যোৰহাট জিলাৰ টিয়কৰ লাহদৈগড় আৰক্ষীয়ে হাতী দাঁতসহ 3 জন লোকক গ্ৰেপ্তাৰ কৰিছে। টিয়কৰ মেলেং মধুপুৰৰ পৰা গ্ৰেপ্তাৰ কৰা লোক 3 জন ক্ৰমে অচিন্ত বৰা, হৰেণ বৰা আৰু দীপু দাস। লোককেইজনৰ ঘৰত হাতী দাঁত মজুত ৰখাৰ লগতে অনলাইন জুৱা খেলৰ তথ্য লাভ কৰি অভিযান চলাইছিল আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।